নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ পুনৰ এবাৰ ডি এ পি অসমৰ বাবে খুব ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন যিখিনি কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট প্ৰায় আহিয়ে থাকে যিকোনো এক্সামত আমাৰ যি আন্তৰ্জাতিক সীমাৰেখা আছে সেই সীমাৰেখাবিলাক ক'ত কেনেকৈ আছে সেইটো আপোনালোকৰ ইম্পৰ্টেণ্ট সেইখিনি আপোনালোকক আজি লৈ আহিছোঁ 10° চেনেলটো আছে আনন্দবন নিকোবৰ আৰু যি আছে 16তম পেৰেলাইল লাইন নামবিৰি আৰু এংকলো 17তম পেৰেলাইল লাইন আছে উত্তৰ ভিয়েটনাম আৰু দক্ষিণ ভিয়েটনাম 25তম পেৰেলাইল লাইন আছে ভাৰত আৰু পাকিস্তান 28তম পেৰেলাইল লাইন আছে ভাৰতৰ কাশ্মীৰ আৰু পাক অধিকৃত কাশ্মীৰ 29নং পেৰেলাইল লাইন আছে উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়া আৰু 49তম পেৰেলাইল লাইন আছে মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু কানাডা আৰু ডানকাম পেকেজ আছে প্ৰেত আনন্দমান আৰু লিটল আনন্দমান 9° চেনেল আছে লক্ষাদ্বীপ আৰু মিনিকিয়ৈ মেক পহন ভাৰত আৰু চীন মেজিনেট মেক নাইন লাইন জাৰ্মানী আৰু ফ্ৰান্স মেনোৰমেন লাইন্স ৰাছিয়া আৰু ফিনলেণ্ড ৰেডক্লিফ লাইন ভাৰত আৰু পাকিস্তান নিমন্ত্ৰণ ৰাখা বা লাইন অফ কণ্ট্ৰল ভাৰতীয় কাশ্মীৰ আৰু পাক অধিকৃত কাশ্মীৰ চিক্ৰেট লাইন জাৰ্মানী আৰু ফ্ৰান্স আৰু চাদ এল আৰৱ ইৰাক আৰু ইৰাণ এণ্ডেন্স ৱাৰ্ক লাইন জাৰ্মানী আৰু পেলেণ্ড আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট কিতাপ এখন লৈ আহিছোঁ ডি এম ই অসম আৰু এ পি ডি চিলৰ ফালৰ পৰা যি আমাৰ ৰিচেণ্টলি হৈ যোৱা ডি এইচ এছ এগ্জাম আৰু যি ডি এম ই হৈ গ'ল প্ৰায় ইয়াৰ পৰা কমন অহা গৈছে আৰু বহুতেই ইয়াৰ পৰা চাকৰি পাইছে এইবাৰ আৰু আপোনালোকক যদি লাগে বুলি ভাবে তেতিয়াহ'লে আপোনাৰ ডিচক্ৰিপশ্যন লিংক আছে যোগাযোগ কৰিব মাত্ৰ 50 টকাৰে আপোনালোকে এই ই বুকখন ইয়াৰ পৰা ধন্যবাদ জয় অসম